নমস্কার মোৰ ইউটিউব পৰিয়ালৰ সকলোকে খবৰ নিশ্চয় আপোনাৰ ভাল আজি মই আহিছো পাঠশালাত মানে শিক্ষানগৰী পাঠশালাত আৰু প্ৰথমতে মই আহিছিলোঁ ফটোদেৱ ইউনিভাৰ্সিটিত তো হে ভিডিওটো মই ইয়াৰ পিছত আপলোড কৰিম পাঠশালা চহৰখন এই ভিডিওটোৰ জৰিয়তে দেখাবৰ কাৰণে চেষ্টা কৰিম ভিডিওটো আপুনি স্কিপ নকৰাকৈ শেষলৈকে চাব তো মই বহুতৰ মুখত শুনা পাওঁ যে কি পাঠশালাত বোলে কাপোৰবিলাকৰ দাম কম সঁচা মিছা গম নাপাওঁ কিন্তু বহুত মানুহে কয় আৰু আমাৰ বৰপেটাত কৰি বিশেষকৈ বজাৰ পাঠশালাত বোলে বস্তুবিলাকৰ দাম কম আৰু সেইকাৰণে মই অলপমান বজাৰ চজাৰ ঘূৰি ফুৰি কেনে চাওঁ প্ৰথমতে আমি ইয়াতে কিবা এটা খাই লওঁ বুলি কেনে ভাবিছোঁ কাৰণ কিয় বহুত মানে ভিডিঅ' বনাব যাওঁতে ইফাল ইফাল ঘূৰি থাকোঁতে বহুত বেছি ভোক লাগিল সেইকাৰণে মোৰ লগৰজনক আহাক ৰখি আছোঁ আৰু এইটো আহি আছে সি আহিলে আমি ভিতৰত যাওঁ ময়ে ভিতৰত যাই কেনে সুধি চাওঁ চাওমিন হ'ব নেকি চাওমিন হ'ব নেকি হা তো আমি এতিয়া ভিতৰত আহিলোঁ আৰু ইয়াতে বিৰাট ধুনীয়া ধুনীয়া মিঠাই আছে মিঠাইকেইটা দেখি কেনে পৰঠাই দি দিব দুটা আৰু ইয়াতে আছে বহুত ধুনীয়া ধুনীয়া মিঠাই মিঠাইকেইটা দেখা পাই কেনে একদম খাওঁ খাওঁ লাগি গৈছে কিন্তু আমি খাম আজি পৰঠা দুঘণ্টা লাগছে ইয়াতে গম নাপাওঁ দে আৰু এই তাতে মাইক্ৰ'ভেনত পৰঠা গৰম কৰি আছে মানে পৰঠাটো আনি কেনে থৈ দিয়ে ইয়াতে আৰু মাইক্ৰ'ভেনত গৰম কৰি কেনে দি দিয়ে আৰু চব্জিটো বা কিহত গৰম কৰিব এই তাতে চব্জিটো আনি আছে তাৰ পৰা চাহ খামে ইমান ডাঙৰ এতিয়া মোৰ আহি গ'ল মাইক্ৰ'ভেনত গৰম কৰা পৰঠা গৰম আছে নে নাই অঁ গৰম আছে বাৰু গৰমটো ঠিক ঠাক আৰু গৰম ভাল লাগছে না খাই কেনে দেখাত দুটা কৰি চব্জিটো দিছে কিন্তু চব্জিটো এটাই হয় মই দিয়ে তো খাই কেনে কিন্তু একো ভাল লাগা নাই পৰঠা খান মনে মনে কৈছোঁ বাৰু দোকানীয়ে খেদব বুলি কেনে এতিয়া পইচাটো সুধিব যাই আছোঁ যে কিমান হৈছে দাদা কিমান হ'ল আমাৰ 120 কি বস্তু হয় ইয়াৰে অ' ট্ৰে বাহ কি ঠুকা ঠুকা ট্ৰে চাহ কফি দিছে তাতে মিঠাও দিয়া নাই চুগাৰ ফ্ৰী দি দিছে আৰু আমিতো ডায়েবেটিছৰ মানুহ নহয় নহয় চুগাৰ ফ্ৰী খাম যে কিবা কেনে যে বনাইছে তাতে আৰু কি ক'ম আৰু 120 টকা এটা ল'লাক আৰু দে আৰু কওক গেল তো এতে মই আহিছোঁ পাঠশালা টাউনখনত যে তো ইয়াৰে সন্মুখতে এটা বিৰাট ধুনীয়া ডাঙৰ চাই চিনেমা হল আছে বেক কেমেৰা কৰি কেনে দেখাই আছোঁ যদিও মই চিনেমা চাবৰ কাৰণে অহা নাই কিন্তু একবাৰ বাহিৰৰ পৰা বেক কেমেৰা কৰি দেখাওঁতনো কি যায় ন যদি কেতিয়াবা আপোনালোক আহে তেনেহ'লে চিনেমা চাব পাৰিব এয়া ইয়াতে এখন কিবা চিনেমা লিখা আছে লাগি আছে অ' আৰ আৰ লাগি আছে আৰু মই ইমান চিনেমাৰ কথা গমো নাপাওঁ মোৰ ইমান জ্ঞান নাই মানে আৰু বিহু টাইপৰ পাপন বহুত ডাঙৰকৈ এখন পষ্টাৰ মাৰি থৈ দিছে নন্দে ভোজনালয় ভাত ৰুটি মাংস আদি পোৱা যায় কিন্তু যিহে ইয়াতে পৰঠা খালোঁ নহয় খাই কেনে মোৰ মোহ ভংগ হৈছে আৰু যে ইয়াতে কিবা এটা খাম কেনে যে খাটিয়া লাগছে তো মই তলত নামি লওঁ কাৰণ কিয় আহি আছে সি দীপাংকৰে আৰু এইফালে আমি যাওঁ এতিয়া ঘৰত খৰা কৰি হলৰ ওচৰতে এটা এ টি এমো আছে মানে পইচা ওলক আৰু চিনেমা চাওক কাৰোবাৰ যদি হাতত কেছ পইচা নাথাকে তেনেহ'লেও এ টি এমৰ পৰা ওলক আৰু পইচা চিনেমা চাওক মা দুৰ্গা মাল্টি জিম ওপৰত জিম আছে তলত কি আছে তলত কাপোৰৰ দোকান আৰু ওপৰত জিম কিটচন ইয়াতে কিন্তু কাপোৰ বিৰাট ধুনীয়া ধুনীয়া পায় হয়নে কাপোৰে কাপোৰৰ দোকানে দোকান সবফালে ইফালেও কাপোৰৰ দোকান সিফালেও কাপোৰৰ দোকান আৰু বহুতে কয় আৰু পাঠশালাত বোলে কাপোৰৰ দাম কম কিন্তু
আৰু মোৰ আজি ভিডিও বনাব হতে এটা বিৰাট ভাল কথা হৈছে যে ৰোড একদমে দিয়া নাই আৰু ৰোড নিদলে মোৰ কানে বহুত বেছি ভাল হয় বটপটো ডাউৰিয়া হৈ আছিল আৰু মোৰ সুৰ একদম টিং টিং মানে ৰোড দিলে মোৰ বহুত বেছি মাথাটো টিং টিঙাই থাকে তো এই ভিডিওটোত মই এনেই পাঁচছালা চহৰখন বাহিৰৰ পৰাই অলপ সলপ দেখাবৰ কাৰণে চেষ্টা কৰিলোঁ যদি আপোনালোকৰ ভিডিওটো চাই কেনে ভাল লাগে তেনেহলে লাইক শেয়াৰ আৰু কমেন্ট কৰিব আৰু যদি আপুনি মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব কাৰণ মই আগলৈ এনেকুৱা বেলেগ বেলেগ ঠাইৰ ভিডিও লৈ আহিম আৰু ভিডিওটো যদি আপুনি শেষলৈকে চাইছে তেনেহলে থ্যাংক ইউ সো মাছ